যিসকলে এল পি স্কুল এনেধৰণৰ ইনষ্টিটিউশ্যনত কাম কৰি আছে আৰু যিসকল ব্যক্তিয়ে আগতে কেতিয়াও টেট কোৱালিফাই হোৱা নাই বা টেট এক্সাম দিয়া নাই সেইসকল ব্যক্তিয়ে ইয়াতে এপ্লাই কৰিব পাৰিব বা এই এক্সামটো দিব পাৰিব ঠিক আছে যিসকলৰ এলিজিবিলিটি কুৱালিফিকেশ্যন বা মানে এন চি টি ই নৰ্মচৰ সৈতে মিলে বা যিসকলক অলৰেডি তেওঁলোক ইউনিক আইডি এটা ইছ্যু কৰি থৈছে তেওঁলোকৰ ডিষ্ট্ৰিক ঠিক আছে আৰু এইখিনি বিষয়ে আমি সবিশেষ আলোচনা কৰি গৈ থাকিম ইয়াতে এক্সামটোৰ নাম হৈছে স্পেচিয়েল টিচাৰ্ছ এলিজিবিলিটি টেষ্ট দুহেজাৰ একৈছ ইয়াতে এক্সামত ডেট হৈছে মানে জানিছে সৰ্বশিক্ষা অভিযান আৰু ইয়াতে যিটো এক্সাম হ'ব তেওঁলোকৰ আপোনালোকৰ ৰিটাৰ্ণ এক্সামিশ্যন হ'ব আৰু এই এক্সাম ডেটটো ইয়াতে ঘোষণা কৰি দিছে যে টুৱেণ্টি এইট ফেব্ৰুৱাৰী দুহেজাৰ একৈছ এলিজিবিলিটি ক্ৰাইটেৰিয়াৰ কথা উল্লেখ কৰিছে প্ৰথমতে আপোনালোকে এটা পাৰ্মানেণ্ট ৰেচিডেণ্ট হ'ব লাগিব অসমৰ আৰু যিসকলে বৰ্তমান মানে ৱৰ্ক কৰি আছে এছ এছ এ আণ্ডাৰত বা এজন প্ৰেজেণ্টলি তেওঁলোকে মানে কণ্টেক্স হিচাপে এংগেজ হৈ আছে ঠিক আছে কেতিয়াও মানে টেট পাছ কৰা নাই আগতে আৰু ইয়াতে কোৱালিফিকেশ্যনৰ কথা উল্লেখ কৰিছে ছিনিয়ৰ ছেকেণ্ডেৰী যিটো হ'ব মানে যিটো আপোনালোকৰ হায়াৰ ছেকেণ্ডেৰী তাত এটলিষ্ট ফিফটি পাৰ্চেণ্ট মাৰ্ক পাব লাগিব আৰু ডিপ্ল'মা যিটো ডি এল এড হয় সেইটো দুবছৰীয়া এখন আপোনালোকৰ ক'ৰ্চ কৰিব লাগিব আৰু তথাপি আপোনালোকে চাই ল'ব যিখিনি বিচাৰিছে এইটো নহ'লে এইটো নহ'ব ইয়াত ৰিলেক্সেশ্যনৰ কথা উল্লেখ কৰিছে ফাইভ পাৰ্চেণ্ট যিটো এইচ এছত আপোনালোকৰ ৰিলেক্সেশ্যন দিয়া হ'ব যিসকল ব্যক্তি এছ চি এছ টি অ' বি চি এম অ' বি চি পি ডব্লিউ ডি হয় তেওঁলোকৰ কাৰণে আৰু পাঁচ পাৰ্চেণ্ট ৰিলেক্সেশ্যন হ'ব এইচ এছত যিসকলে দুবছৰ ডি এল এড কৰিছে দুহেজাৰ ন চনৰ আগতে সেইসকলৰ কাৰণে আৰু ইয়াতে যিখন চিলেবাছৰ কথা উল্লেখ কৰিছে আপোনালোকৰ ভালদৰে চাই ল'ব ষ্টাইল ডেভেলপমেণ্ট লেংগুৱেজ যিটো আপোনালোকৰ কোনোবা এটা চিলেক্ট কৰিব লাগিব লেংগুৱেজ টু ইংলিছ মেথমেটিক্স এণ্ড এনভাইৰমেণ্টেল ষ্টাডিজ ইয়াতে লেংগুৱেজ কেইবাখিনিও দিছে আপোনালোকে ইয়াতে চিলেক্ট কৰিবলৈও নিজৰ এটা ইয়াতে ঠিক আছে মিনিমাম কোৱালিফাই মাৰ্ক দিছে ইয়াতে একজামিনেশ্যন ফিজৰ কথা উল্লেখ কৰিছে যিহেতু জেনেৰেল কেটেগৰী হয় তেওঁলোকে পাঁচশ টকা যিসকল এছ টি এছ চি অ' বি চি এম অ' বি চি পি ডব্লিউ ডি তেওঁলোকে তিনিশ টকা আৰু হাউ টু এপ্লাই যিসকল ভাবিছেখিনি কোৱালিফিচন আছে তেওঁলোকে এপ্লাই কৰিব পাৰিব এই দুটা ৱেবছাইট দি আছে তেওঁলোকে ইয়াতে বিছ জানুৱাৰীৰ পৰা এপ্লাই আৰম্ভ হ'ব আৰু ত্ৰিছ জানুৱাৰী ইয়াৰে সমাপ্ত হ'ব এডমিট কাৰ্ড ইছ্যু কৰিব দহ ফেব্ৰুৱাৰীত আৰু একজাম হ'ব টুৱেণ্টি এইট ফেব্ৰুৱাৰী ঠিক আছে এইখিনি আছিলে আপোনালোকে ভালদৰে চাই ল'ব পাৰিব আৰু যিসকলে ভাবিছে দিম দিব পাৰিব